আপোনাক শুভেচ্ছা জ্ঞাপন কৰিছোঁ, কিন্তু এতিয়া সমষ্টিত আপুনি যিমান দিন প্ৰচাৰ চলালে, কেনেকুৱা দেখিলে এই প্ৰচাৰ অভিযান চাই আপুনি কি দেখিলে? প্ৰচাৰ অভিযান চলাই পেলাই মই ভাল পাইছোঁ, ৰাইজৰ উৎসাহ দেখিছোঁ, ৰাইজৰ উৎসাহ উদ্দীপনা দেখি পেলাই মই ভাল লাগিছে। বিপুল সঁহাৰি মই লাভ কৰিছোঁ ৰাইজৰ পৰা, য'তেই গৈছোঁ মানুহৰ বিপুল সঁহাৰি লাভ পাইছোঁ। ৰাতি যেতিয়া 11-12 পৰ্যন্ত মানুহবিলাকে ৰাস্তাত ৰখি থাকে লগ পাবলৈ, মহিলাসকলে ৰাস্তাত ৰখি থাকে লগ পাবলৈ, গতিকে মই ৰাইজৰ বিপুল সঁহাৰি পাইছোঁ, সেইকাৰণে মই উৎফুল্লিত। বিজেপিৰ প্ৰাৰ্থীগৰাকীক জিকাই লৈ যাবলৈ যোৱাকালিও দেখা গৈছে, এখন বিশাল সভাৰ আয়োজন কৰা হৈছে, হিমন্ত বিশ্ব শৰ্মাই আপোনাৰ নাম পৰ্যন্ত লৈছে, আজমলৰ লগত আপোনাৰ নাম সংযুক্ত কৰিছে, কিবা ক'ব নেকি বিষয়টো? নাই, তেখেতসকলে অকণমান শংকিত হৈছে, গৈ পেলাই মোৰ এগেইনষ্টত ক'বলগীয়াও একো নাই, গতিকে সেইটোৱে কৰি পেলাই ৰাইজক বিভ্ৰান্তি সৃষ্টি কৰিব বিচাৰিছে। তেওঁ যে আজমলৰ নাম ক'লে, তেওঁ হাগ্ৰামাৰ নামো ক'ব পাৰিলে হয়, আমাৰ লগত হাগ্ৰামাও আছে, সাতটা দলৰ মহাজোট আমি গঠন কৰিছোঁ, অকল হাজমলৰ নামটো কিয় কৈছে? গতিকে তেওঁ এইটো উদ্দেশ্য পূৰ্ণভাৱে দুটা মিনিট থিয় কৰাবৰ কাৰণে মানুহক সেইটো প্ৰৰোচনা কৰিছে। দেখা গৈছে পূৰ্বতকৈ কংগ্ৰেছৰ স্থিতি যথেষ্ট ভাল চিপাঝাৰ সমষ্টিত, আমিও দেখিছোঁ যথেষ্ট ভাল, গতিকে এই স্থিতিটো আপোনাৰ নিৰ্বাচনলৈকে ঠিকেই বৰ্তি থাকিব বুলি আশা কৰিছোঁ। ৰাইজৰ যিটো বিশ্বাস আপোনাৰ প্ৰতি, সেই বিশ্বাসটো 1 তাৰিখৰ যিটো ভোটদান তাত প্ৰতিফলিত হ'ব বুলি কিমান দূৰ আশা কৰি? মোৰ বিশ্বাস আছে, ৰাইজে অন্তৰৰ পৰা মোক বিচাৰিছে। ৰাইজৰ লগত মই 10-15 বছৰ কাম কৰি আছোঁ, বিভিন্ন সামাজিক কামত মই ৰাইজৰ লগত ব্যস্ত আছোঁ, ৰাইজৰ দুখৰ সময়ত মই আছোঁ, গতিকে ৰাইজৰ মোৰ এটা বিশ্বাস আছে, মোৰ ওপৰত আস্থা আছে। এই বিশ্বাস আৰু আস্থা থকাৰ কাৰণে তেখেতসকলে মোক ভোটলৈ পৰিৱৰ্তিত কৰিব বুলি মোৰ নিশ্চিতভাৱে মোৰ আশা। সমষ্টিবাসী এইটোৱেই ক'ম যে মই ব্যক্তিগতভাৱে প্ৰত্যেকৰ মানুহৰ ঘৰত যাব লাগিছিল যদিও সময় ৰখিবলৈ পৰা নাই, যাব পৰা নাই, আৰু মই এই সংবাদ মাধ্যমৰ জৰিয়তে তেখেতসকলৰ মই আহ্বান জনাইছোঁ যে ব্যক্তিগতভাৱে যাব নোৱাৰাৰ কাৰণে তেখেতসকলে যেন ধৰি নাথাকে, মোক সেইটো কাৰণে মাফ কৰি দিয়ে আৰু তেওঁলোকে মোক সহায় কৰে, আশীৰ্বাদ দিয়ে, সেইটো মই আহ্বান জনাম। চিপাঝাৰ সমষ্টিত কুলদীপ বৰুৱা জিকাটো 100% নিশ্চিত, মানে আমি তেওঁৰ লগত ঘূৰি জনসাধাৰণৰ যিটো বিপুল সহায় আৰু সমৰ্থন আমি দেখা পাইছোঁ যে তেওঁৰ বিজয় 100% নিশ্চিত বলি মই ধৰি লৈছোঁ। যিহেতু প্ৰমাণন্দ ৰাজবংশীয়ে কেইবাটাও হাই ভল্টেজ প্ৰচাৰ কাৰ্য চলাইছে, গতিকে সেয়া কংগ্ৰেছৰ কাৰণে প্ৰত্যাহ্বান হ'ব পাৰে? এইটো হাই ভল্টেজ প্ৰচাৰ বুলি নকয়, 3-4 হাজাৰ মানুহ লৈ পেলাই এজন মানে হাই প্ৰফাইলৰ ৰাজনীতিকৰ কাৰণে যাৰ যিবিলাক প্ৰচাৰ চলাইছে সেইটোক মানে মানে চিপাঝাৰবাসী ৰাইজে গ্ৰহণ নকৰে। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সততে আজমলৰ নাম লয়, গতিকে তেনে ক্ষেত্ৰত কংগ্ৰেছৰ কিবা সহনীয় হ'ব বুলি ধাৰণা কৰিছে? এইটো তেওঁ ভালেহে কৰিছে, তেওঁ ভালেহে কৰিছে, কাৰণ তেওঁতো নিজেই ধুবুৰী নে কোনোবা এখন মিটিঙত কৈছে যে আজমল আচলতে তেওঁলোকৰ হৈ কাম কৰি আছে, গতিকে তেওঁৰ পৰস্পৰ বিৰোধী কথাবিলাক এই ধৰণদামী আৰু অসমৰ ৰাইজে বুজিব বাকী নাই। এটা কথা সুধো, যিমানকেইখন মিটিং হ'ল ইয়াতে মুখ্যমন্ত্ৰীক লৈ, দিলীপ শইকীয়াক লৈ, বা যোৱাকালিৰ দিনটোক লৈ, প্ৰতিখন মিটিঙতে আমি দেখিছোঁ ডক্টৰ পৰমানন্দ ৰাজবংশীক মন্ত্ৰিত্ব দিম বুলি তেওঁলোকে কৈ আছে, এইটো এটা বেলেগ ধৰণে তেওঁলোকে গেম খেলিছে, গতিকে এই বিষয়টোৱে আপোনাক কিছু ক্ষতি কৰিব নেকি, তেনেকুৱা হ'ব নেকি তেনেকুৱা বিষয়টো? সেইটো তেওঁলোকে ৰাজনীতি কৰিব বিচাৰিছে, এইটো তেওঁ ইয়াৰ আগত চিপাঝাৰৰ কাকো মন্ত্ৰিত্ব দিয়া নাই, গতিকে তেওঁলোকে ৰাইজক এটা লোভ দেখুৱাইছে আৰু লোভ দেখুৱাই পেলাই ভোট তুলিব বিচাৰিছে, কিন্তু চিপাঝাৰৰ ৰাইজে যিজন ব্যক্তিক বিচৰা নাই ইয়াত তেওঁক মন্ত্ৰিত্ব দিয়াৰ ওপৰত ইমান গুৰুত্ব তেওঁলোকে নিদিয়ে। এয়াৰ ফেষ্টটো লৈছে দিব,